नमस्कार ए आफ्टरनून एक्सप्रेस स्टुडियोत मैं कृपांजल ब्रजबंशी एचएसएलसी एचएसर मूल्यांकन पद्धतिक लसुर संबद मेल शहीद नाश संबद मेल आयोजन करिसे आसुए मार्कशीट चाकर ग्रहणजोग्य नोहत आसुए क्षोभ प्रकाश करिसे कोविड अहतो छात्र छात्री दोष नहय फेब्रुआर परीक्षा पातिले एने अवस्था नहलहेतेन शीघ्र पांच नंग दफा बातिल करिबलैओ दाबी जनाइछे आसुए दुखन मार्कशीट केतियाओ मानि लोवा नहब मार्कशीटर द्वारा चाकरी नोपातो अन्याय हब एच एस एल सी और एच एस एर मूल्यांकन पद्धतिक लसुर संबद मेल सम्बोधन पुलपत सम्प्रसारण अवक्रप्त एगी कर्मरत उपाचार्य जरिए दुखन मूल्यायन कमिटी गठन कर दुखन मूल्यायन कमिटिये कल प्रतिबेदन दाखिल करा मूल्यायन कमिटिये प्रतिबेदन दाखिल करते केंबाओ तक परामर्श दी हाईस्कुल शिक्षान परीक्षा कि हम उच्चतर माध्यमिक स्तर मूल्यांकन केनेके हब लगे आमार स्पष्ट कथा जे मूल्यायन कमिटिये जिखिनि कथा बाकी कैसे पाँच नम्बर दफाक बाद दि सेखिनि कथा सम्पूर्णरूपे कार्यकरी करि छात्र छात्रीसकलक न्याय दियार दायित्वटो किन्तु अहोम सरकार सेवा काउन्सिल आरु संश्लिष्ट सकलर कारण मूल्यायन कमिटिये एटा मूल्यायनर फर्मुला दिछे आमि कै आछो जे छात्र छात्रीसकले न्याय पाब लागिब प्रथमर पर आमि तिनटा कथा कैछो छात्र छात्रीसकलक शैक्षिक बछर বিনষ্ট ক্ষতি হ'ব নোৱাৰিব ছাত্ৰ ছাত্ৰীসকলে স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব নালাগিব ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থ ৰক্ষা হ'ব লাগিব তিনিটা কথা আমি কৈ আছোঁ এতিয়া মূল্যায়নকৰণ কমিটিয়ে এটা ফৰ্মুলা দিছে পাঁচ নম্বৰ পইণ্টটোক বাদ দি বাকীখিনি কথা কাৰ্যকৰী কৰি ছাত্ৰ ছাত্ৰীক ন্যায় দিয়াটো ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক সুৰক্ষা দিয়াৰ দায়িত্ব অসম চৰকাৰ সেৱা কাউন্সিল আৰু কৰ্তৃপক্ষ আৰু সেই দায়িত্বটো তেওঁলোকে ল'ব লাগিব কাৰণ ল'ৰা ছোৱালীয়ে ন্যায় পাব লাগিব ছাত্ৰ ছাত্ৰীসকলে আজিৰ পৰিৱেশৰ কাৰণে ছাত্ৰ ছাত্ৰীসকল জগৰীয়া নহয় কোভিড আহি গ'ল ল'ৰা ছোৱালীটো পঢ়ি আছে যোৱা ওঠৰ মাহ ছাত্ৰ ছাত্ৰীসকলে পঢ়ি আছে আৰু ইয়াত কোৱা হৈছে যে ৰেংক নালাগে ঠিক আছে ৰেংক নালাগে আমি কৈছোঁ এইটো মূল্যায়ন ব্যৱস্থাৰ ৰেংকটো থকাটো উচিত নহয় কিন্তু ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড ডিভিজন ডিভিজন দিব নম্বৰ পালেতো ষ্টাৰ পাব নম্বৰ পালে ডিষ্টিংচন পাব সেইটো আকৌ কোৱাত কি অসুবিধা আছে সেইটোৰ পৰা ছাত্ৰ ছাত্ৰীক বঞ্চিত কৰিব নালাগিব এতিয়া মূল বিষয়টো হ'ল আজি যোৱাকালি আমি সকলোৱে আশা কৰি আছিলোঁ যে এটা সূত্ৰ ওলাব সকলো ছাত্ৰ ছাত্ৰী চিন্তিত অভিভাৱক অভিভাৱিকা শিক্ষক শিক্ষয়িত্ৰী আমি সকলো চিন্তিত উদ্বিগ্ন হৈ আছিলোঁ আৰু আমি আশা কৰি আছিলোঁ যে মূল্যাংকন কমিটিৰ যিটো ফৰ্মুলা দিব এই ফৰ্মুলাটো কাৰ্যকৰী কৰি একত্ৰিছ তাৰিখৰ ভিতৰত যিটো ফলাফল দিব পাৰিব গতিকে ল'ৰা ছোৱালীয়ে ছাত্ৰ ছাত্ৰীসকলে ন্যায় পাব লাগে আৰু আমি কৈছিলোঁ যে এইবাৰ ল'ৰা ছোৱালীসকলক ল'ৰা ছোৱালীৰ যিটো দুখ নাই ল'ৰা ছোৱালীক ন্যায় দিব লাগে এই বছৰটোত আমাৰ ল'ৰা ছোৱালীয়ে দুটা নম্বৰ বেছিয়ে পালে পাওক কিন্তু ল'ৰা ছোৱালীয়ে ন্যায় পাব লাগিব ষ্টুডেণ্ট ফ্ৰেণ্ডলি হ'ব লাগিব এই কথাটোকে আমি কৈ আছিলোঁ কিন্তু কালি যিটো সূত্ৰ দিলে সেই সূত্ৰটো পাঁচ নম্বৰ দফা যিটো ক'লে পাঁচ নম্বৰ দফাত ক'লে যে ইয়াত মানে পৰীক্ষাত পাছ চাকৰিত ফেইল এইটো মেছেজ বাৰ্তাটো এইটোৱেই তাৰমানে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে এইখন মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট লৈ চাকৰি কৰিব নোৱাৰিব এটা নাভুত নাচুত এটা সিদ্ধান্ত আৰু এই পাঁচ নম্বৰ দফাটো এইবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত মাৰ্কশ্বীট আৰু চাৰ্টিফিকেট লৈ চাকৰি কৰিব নোৱাৰিব ৰাজ্য চৰকাৰৰ কোনো চাকৰি এই সিদ্ধান্ত কেতিয়াও গ্ৰহণযোগ্য নহয় এই সিদ্ধান্ত চৰকাৰে পুনৰ বিবেচনা কৰিব লাগিব আৰু এই সিদ্ধান্ত চৰকাৰে প্ৰত্যাহাৰ কৰিব লাগিব বাতিল কৰিব লাগিব স্পষ্ট কথা ছাত্ৰ ছাত্ৰীৰ সুৰক্ষিত শৈক্ষিক ভৱিষ্যতৰ বাবে চৰকাৰে এই সিদ্ধান্ত পুনৰ বিবেচনা কৰক এই সিদ্ধান্ত চৰকাৰে প্ৰত্যাহাৰ কৰক বাতিল কৰক কাৰণ ছাত্ৰ ছাত্ৰীৰ গাত দুখ নাই পৰীক্ষাটো আমি পাতিবলৈ কৈছিলোঁ ছাত্ৰমন্ত্ৰী আমি কৈছিলোঁ যে পৰীক্ষা পাতক পৰীক্ষা ছাত্ৰ ছাত্ৰী দিবলৈ প্ৰস্তুত আছে বহুত উপায় আছিল আমি এই কোভিডৰ মাজতো ফেব্ৰুৱাৰীটো পৰীক্ষা নহ'লে এই পৰিৱেশ কোভিডৰ মাজতো সূত্ৰ দিয়া হৈছিল যে তিনিটা পৰীক্ষা দিব তিনিটা পৰীক্ষাৰ যিটো হায়েষ্ট মাৰ্ক পাব পৰীক্ষা নিদিয়া বিষয়কেইটাটো পেপাৰকেইখনটো সেইটো নম্বৰ দিয়ক সেইটো এটা সূত্ৰ আছিল আকৌ কোৱা হৈছিল যে পৰীক্ষা কেন্দ্ৰ বঢ়াই দিয়ক এটা গ্ৰীণ কৰিডৰৰ লেখীয়া পৰিৱেশ পাতি পৰীক্ষাৰ সেইকেইটা দিনত সকলো বন্ধ টোটেল লকডাউন অকল পৰীক্ষা দি যাব সেইবোৰতো পৰামৰ্শ দিয়া হৈছিল ছাত্ৰ ছাত্ৰী জগৰীয়া নহয় ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ হেতালি নেখেলিবৰ কাৰণে অসম চৰকাৰক আমি স্পষ্ট কৰি দিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ হেতালি নেখেলিব কাৰণ যোৱাকালিৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ টোপনি নাই ছাত্ৰ ছাত্ৰীৰ মাক দেউতাকৰ টোপনি নাই
শিক্ষক শিক্ষয়িত্রী টোপনি নাই, খাবলে পাহৰি গৈছে, ছাত্ৰ ছাত্ৰী খাবলে পাহৰিছে, পিতৃ মাতৃয়ে খাবলে পাহৰিছে, টোপনি নোহোৱা হৈছে। কাৰণ নিজৰ জীৱনটোক আগুৱাই নিবলৈ সপোন আছিল তেওঁলোকৰ, আৰু জীৱনটোক আগুৱাই নিবলৈ যিটো সপোন, এই সপোনটোক এইখন চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট লৈ চাকৰি কৰিব নোৱাৰিব, এইটো ছাত্ৰ ছাত্ৰীৰ ওপৰত সাংঘাতিক মাধমাৰ। এই কথাটো সদৌ ছাত্ৰ সন্থাই আমি কেতিয়াও নামানো, কেতিয়াও নামানো, এইটো কেতিয়াও গ্ৰহণযোগ্য নহয়। আৰু এই বিষয়ত আমি নিখিল বড়ো ছাত্ৰ সন্থা আৰু বড়ো সাহিত্য সভাৰ লগত ইতিমধ্যে কথা পাতিছোঁ, কাৰণ তেওঁলোকো আলোচনাত আছিল। কৈছিল আচৰিত কথা, নাভূত নাচক সিদ্ধান্ত। আৰু সেইকাৰণে স্পষ্ট কথা, আজিৰ পৰিস্থিতিৰ কাৰণে ছাত্ৰ ছাত্ৰী দোষী নহয়, আৰু সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থ ৰক্ষা কৰিবৰ ব্যৱস্থা ল'ব লাগিব, ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থ ৰক্ষা হ'বই লাগিব। মূল্যাংকন কমিটিয়ে আন আন বিষয় যিবোৰ দিছে সেইবোৰ কাৰ্যকৰী কৰি ছাত্ৰ ছাত্ৰীৰ স্বাৰ্থ ৰক্ষা কৰাৰ দায়িত্ব অসম চৰকাৰৰ, ছেবা কাউন্সিলৰ কৰ্তৃপক্ষৰ। আৰু এইখন চাৰ্টিফিকেট আৰু মাৰ্কশ্বীটৰ জৰিয়তে আকৌ চাকৰি নাপাব, এই ছাত্ৰ ছাত্ৰীৰ স্বাৰ্থ বিৰোধী সিদ্ধান্ত গ্ৰহণযোগ্য নহয়, এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিব লাগিব, এই সিদ্ধান্ত বাতিল কৰিব লাগিব। ছাত্ৰ ছাত্ৰীসকলৰ স্বাৰ্থ বিঘ্নিত হোৱা কোনো কথাই আমি মানি নলওঁ, এটা নাভূত নাচোঁ সিদ্ধান্ত। আৰু ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি নেখেলিবলৈ আমি অসম চৰকাৰক স্পষ্ট কৰি দিছোঁ, সোনকালে আমাক সিদ্ধান্ত লাগিব। আৰু আজি আমি সদৌ অসম ছাত্ৰ সন্থাই অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, সন্মানীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াক লিখিতভাৱে আমাৰ পত্ৰ আমি প্ৰেৰণ কৰিম। কিবা প্ৰশ্ন আছে কৰিব পাৰে, কি কয়? 5 নম্বৰ দফাটো বাতিল কৰিবলৈ, নাই বাতিল নকৰিলেও ল'ৰা ছোৱালীৰ ভৱিষ্যত সাংঘাতিক। আৰু এইখন এইটো মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিয়াৰ পিছত এখন চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট পাব, চাকৰি নাপাব, সেইটো নামানো আমি, স্পষ্ট কথা। চৰকাৰক আমি স্পষ্টকৈ কৈছোঁ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি নেখেলিব, আৰু তাৰ কাৰণে চিঠি দিম আনুষ্ঠানিকভাৱে। আমি স্পষ্টকৈ কৈছোঁ চব ল'ৰা ছোৱালীৰ ভৱিষ্যতক লৈ হেতালি খেলিব নালাগিব। আজিৰ তাৰিখত ল'ৰা ছোৱালী পৰীক্ষা দিম বুলি আছিল, আমি পৰীক্ষা দিয়াৰ পৰীক্ষা হোৱাৰ পক্ষপাতিত আছিলোঁ, আমি ছাত্ৰ সন্থাই পৰীক্ষা হোৱাটো বিচাৰিছোঁ, নিখিল বড়ো ছাত্ৰ সন্থাই বিচাৰিছোঁ, আমি আছোৱে স্পষ্টভাৱে পৰীক্ষা হোৱা বিচাৰিছিলোঁ। পৰীক্ষাটো এতিয়া স্বাস্থ্যজনিত কথাত ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষিত নহয় বুলি কোৱাৰ কাৰণে মূল্যাংকন কথাটো আহিল, সেইকাৰণে বিশেষজ্ঞসকলৰ মূল্যাংকন কমিটি আহিল। মূল্যাংকন কমিটিয়ে দুটা ফৰ্মুলা বনাইছে, দুটাত মেট্ৰিকৰ কি হ'ব, হায়াৰ ছেকেণ্ডেৰী কি হ'ব, গতিকে মূল্যাংকন কমিটিৰ ফৰ্মুলাটো কাৰ্যকৰী কৰি ল'ৰা ছোৱালীৰ স্বাৰ্থ ৰক্ষা কৰাৰ দায়িত্বটো চৰকাৰ ছেবা কাউন্সিল কৰ্তৃপক্ষৰ। কিন্তু 5 নম্বৰ দফাটো ক'ৰ পৰা আহিল, মূল্যাংকন নহ'লেতো পৰীক্ষা, মূল্যাংকন কমিটি নহ'লেতো পৰীক্ষা হয়, পৰীক্ষা হ'লেতো এই মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট লৈতো ল'ৰা ছোৱালীটো সকলোৰ কাৰণে প্ৰযোজ্য হ'ব। এইখন মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী ল'ৰা ছোৱালী পৰীক্ষা দি মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট পালেহেঁতেন, পৰীক্ষা পাতিব নোৱাৰাৰ কাৰণেতো মূল্যাংকন হ'ব, মূল্যাংকন কৰিতো এখন চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট দিব, সেই চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটেৰে চাকৰি বাকৰি শিক্ষা দীক্ষা সকলোৰে প্ৰযোজ্য হ'ব লাগিব। এইখন এইটো মূল্যাংকনৰ পৰা যিখন চাৰ্টিফিকেট দিব, যিখন মাৰ্কশ্বিট দিব, সেইটো পঢ়া শুনা চাকৰি বাকৰি সকলোৰে প্ৰযোজ্য হ'ব লাগিব। এইখন চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট দিলে চাকৰি কৰিব নোৱাৰিব, এইটো এইটো ছাত্ৰ ছাত্ৰীৰ প্ৰতি ঘোৰ অন্যায়, এইটো ঘোৰ অন্যায়, এই ঘোৰ অন্যায় মানি নলওঁ আমি, এইটো এই কথাটো চৰকাৰে পুনৰ্বিবেচনা কৰিব লাগিব। ছাত্ৰ ছাত্ৰীৰ প্ৰতি যদি অসম চৰকাৰ যদি তিল মাত্ৰ যদি দায়বদ্ধ, অকণমানো যদি দায়বদ্ধ হয়, এই সিদ্ধান্ত পুনৰ্বিবেচনা কৰক, এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰক, এই সিদ্ধান্ত বাতিল কৰক। এই কথাটো ক'লোৱেই, পৰীক্ষা কৰিছিল ফেব্ৰুৱাৰীত, ফেব্ৰুৱাৰীলৈ পৰা সমস্যাই নহয়, তাৰপিছত ক'ভিড আহিল, ক'ভিডতো আমি কৈ আছোঁ পৰীক্ষা পাতক, ক'ভিডতো কৈ আছোঁ যে পৰীক্ষা পাতক, পৰীক্ষা সূত্ৰ দিছে, এইবোৰ কথা আমি পাতিছোঁৱেই। তাৰপিছত যেতিয়া ক'লে নহয় ল'ৰা ছোৱালী সুৰক্ষিত নহ'ব এইটো পৰিৱেশত, তেতিয়া মূল্যাংকন কমিটি আহিল, ঠিক আছে মূল্যাংকন কমিটি হ'ল, মূল্যাংকন কমিটিয়ে সূত্ৰ দিছে, সূত্ৰটো কি ধৰণে সূত্ৰ হ'বলৈ দিছে, এতিয়া কি কাম আছিলে, 5 নম্বৰ দফাটো বাদ দি চৰকাৰৰ কি কাম আছিল, যে ল'ৰা ছোৱালীক ন্যায় দিব লাগে, ল'ৰা ছোৱালীক ন্যায় দিব পৰাকৈ চৰকাৰ ছেবা কাউন্সিল আৰু কৰ্তৃপক্ষ যিসকলে চবেই দায়িত্ব পালন কৰিব লাগিব, যাতে এই পৰিৱেশত ল'ৰা ছোৱালীসকলৰ যিটো মানসিক চাপ পৰিছে, এই মানসিক চাপৰ পৰা উদ্ধাৰ কৰি ছাত্ৰ ছাত্ৰীসকলক ন্যায় দিব লাগিব। আৰু আমি খোলাকৈ কৈছোঁ যে এইবাৰ ল'ৰা ছোৱালী 2 নম্বৰ বেছিকৈ পাইছে, পাওক, ল'ৰা ছোৱালী ষ্টুডেণ্ট ফ্ৰেণ্ডলি হ'ব লাগিব, তেনেকুৱা ধৰণৰ মূল্যাংকনৰ সূত্ৰ লাগিব। আৰু সেই সূত্ৰটো দিলে দিয়াৰ পিছত কাৰ্যকৰী কৰি ছাত্ৰ ছাত্ৰীৰ স্বাৰ্থ ৰক্ষা কৰিব লাগিছিল, ছাত্ৰ ছাত্ৰীক ন্যায় দিব লাগিব। আজিও আমি কৈছোঁ 5 নম্বৰ দফাটো বাদ দি ল'ৰা ছোৱালীক ছাত্ৰ ছাত্ৰীক ন্যায় দিয়াৰ দায়িত্বটো চৰকাৰ ছেবা কাউন্সিলৰ কৰ্তৃপক্ষৰ। কিন্তু এই 5 নম্বৰ দফাটো দি পেলাই ক'লে যে নহয়
এইখন সার্টিফিকেটর মার্কশিট দিলে কোনো চাকরি করব নয়। অদ্ভুত সিদ্ধান্ত, এটা নাবুদ নষ্ট সিদ্ধান্ত। এইটো তো আমি নাজানোই। আরে এইখন এইটো মেট্রিকত মেট্রিকর সার্টিফিকেট আর মার্কশিট ললে চাকরি নাপাব, এটো কোনে সপনত ভাবিছে? এটা নাবুদ নষ্ট সিদ্ধান্ত। এইটো আমি নহয়, আমি আমি তাত কেনেকে জড়িত? আমি প্রশ্নই নাই। আমার লগত কি আলোচনা আছিল? পরীক্ষা হব, আমি কৈছো পরীক্ষা পাতক, পরীক্ষা পতার ফর্মুলা দিছো, এটা আপনার পাতিছুই তিনখন তিনখন পেপার ফর্মুলা দিয়া হয়েছে। চরম অন্যায়। ছাত্র ছাত্রী সকলের পিকচারখন সম্মুখত লৈ সিদ্ধান্ত হব লাগিছে। আজি 18 মাহে ছাত্র ছাত্রী সকলে পড়াশোনা করে, তেওঁলোকে যদি কালি এটা আর পরীক্ষা এডমিট কোনোবা এটা পড়িবর কারণে যায়, তেওঁলোকে ঘুরি আহি আর মেট্রিক পরীক্ষা দিব লাগিব, তেওঁলোকে ঘুরি আহি আকৌ হায়ার সেকেন্ডারি পরীক্ষা দিব লাগিব। দুইটা পরীক্ষার দুইখন নোটিফিকেশনত তেওঁলোকে এই মার্কশিটে চাকরির ক্ষেত্রে কাম নহব বলে কৈছে। ইয়াক অপরাধ আসলে, এনেকা কাম করব নাপায়। কারণ ছাত্র ছাত্রী সকল দুঃখী নহয়, কোভিড পরিস্থিতির কারণে এই অবস্থা হয়েছে, আর ফেব্রুয়ারি মাহত পরীক্ষা অনুষ্ঠিত নহল কারণে এই অবস্থা হয়েছে। কারণ বহু স্টেটে ফেব্রুয়ারি মাহত পরীক্ষা পাতি শেষ করেছে, আর এনে অবস্থায় আমার স্টেটে হয়েছে এনেকা কথা নহয়, আন আন রাজ্যতো এনেকা কথা হয়েছে। আগর মার্কশিট চাই বা এনেকা যে CBSE 30:30:40 করেছে, তেওঁলোকৰ লিখা আছে নেকি যে তেওঁলোকৰ এই মার্কশিটখন চাকরি দেবলে সক্ষম নহব বলে লিখা আছে নেকি? আজি ছত্তিশগড়ে যে তেওঁলোকে ঘরত বহি লৈ গৈ পেলাই যে লিখিব দিছে, 5 দিন পিছত আনি জমা দিব দিছে, তেওঁলোকৰ মার্কশিটখন লিখা থাকিব নেকি যে এইখন মার্কশিটে তেওঁলোকে চাকরি নাপায়? এই কেনেকুৱা কথা এটা আনিছে, কিন্তু কোনো কারণ সহ্য করব পৰা বিষয়। দাদা, মূল্যাঙ্কন পদ্ধতি যেটা দিছে সেইটোক লৈ একাংশ শিক্ষক লগতে একাংশ অভিভাবক যথেষ্ট ক্ষুণ্ণ। তেওঁলোকে কৈছে যে পরীক্ষা পাতিব লাগে। আপনাদের যে ফর্মুলা দিছিল যে আগতে গ্রীন করিডোর টাইপ করক, যে লকডাউন যে অপটিকে সেন্টারের সংখ্যা বড়ক, সেনেকুৱা বহুতে মানে মত গ্রহণ করেছে। এই এই বিষয়টো এটা স্বাস্থ্যগত এটা বিষয়, গতিকে স্বাস্থ্যৰ প্ৰতি ভাবুকি অহা কোনো কাম নকৰিব, আমি প্রত্যেকে দায়বদ্ধ হব লাগে। আর সেই কারণে এই কথাটো মানি লওয়া হয়েছে যে পরীক্ষা কথাটো এটি আর ভাবি লাভ নাই। কারণ ইনফেক্টেড ছাত্র ছাত্রীর সংখ্যা যেতিয়া দিব তথ্যগতভাবে, তেতিয়া আমি আর সেইটো অপরামি করে লাভ নাই। কারণ ছাত্র ছাত্রী সকল সুরক্ষিত স্বাস্থ্যটো অত্যন্ত জরুরি, আর সেই কারণেহে আসলতে পরীক্ষা নাপাতি মূল্যায়ন, কারণ ভারতবর্ষত সকলে কৰিছে পরীক্ষা নাপাতি, হয়তো কেরালায় পাতিছে বা দুই এখন শ্রেণীতে পাতিছে, যথেষ্ট স্যানিটাইজার ব্যবস্থা করেছে, সুকিয়া সুকিয়া রুমের ব্যবস্থা করেছে, করে পাতিছে। আমি তো সেইবোৰ কথাই কৈ আছিলো যে সেন্টারের সংখ্যা বৃদ্ধি করক, তিনিখন পেপারের পরীক্ষা, এইবোৰে তো কৈ আছো, পরীক্ষাটো পতা কথাই কৈ আছো। সেইকাৰণে কৈছো গোটেই সিদ্ধান্তৰ কাৰণে ছাত্র ছাত্রী সকল দোষী নহয়, কিন্তু তেওঁলোকক এখন কিয় বেলেগ মার্কশিট দিব এই কথাটো কোনো কাৰণ মানি লোৱা নহয়। কারণ যোৱা কালিৰ পৰাই ঘোষণা করার পিছত অভিভাৱক ছাত্র ছাত্রীয়ে টুপনি মারিব পৰা নাই, আর শীঘ্রে এই যে 5 নম্বর দফাটা উইথড্র করা কথাটো বাতিল করা কথাটো ঘোষণা করব, শীঘ্রে ঘোষণা করব লাগে। কারণ আরো বেলেগ যাতে পরিবেশ নহয়, তার আগতে অসম সরকারে দায়িত্ব সহকারে এই কথাটো অনুধাবন করি অতি শীঘ্রে ব্যবস্থা লোক যে 5 নম্বরের বিষয় যে দফা, এই দফাটো উইথড্র করা হয়েছে, এই দফাটো বাতিল করা হয়েছে, আর ছাত্র ছাত্রী সকলক ন্যায় দিবর কারণে বাকি যাবর ফর্মুলা বা যাবর তথ্য বা আধার হিসাবে লৈ যাবর ফর্মুলা প্রস্তুত করেছে, তার ভিত্তিত ন্যায়ের ব্যবস্থা করব। তার লগত আমি কৈছো যে যেহেতু থার্ড ডিভিশন, ফার্স্ট ডিভিশন, সেকেন্ড ডিভিশন থাকিব, গতিকে স্টার আর ডিস্টিংশনের যে ব্যবস্থা, কারণ মই কৈছো অহাবারের মার্কশিট, যাবারের মার্কশিট আর এইবারের মার্কশিটত এই কথাটো র্যাঙ্কটো বেলেগ কথা, র্যাঙ্ক টোটালি বেলেগ কথা, র্যাঙ্কটো এইবারের কারণে নহলেও হব, কিন্তু স্টার ডিস্ট্রিকশন মার্ক হিসাবে যেটা পাব লাগে আগে পিছিয়ে ফর্মুলা মতে যেটা পায় সেইটা পাব লাগে। আরে ছাত্র ছাত্রী সকলের দোষ হওয়া নাই, ছাত্র ছাত্রী সকলে দোষী নহয়, 18 মাহে পড়ি আছে, আজিও পরীক্ষা দিবর কারণে প্রস্তুত, আমিহে পরীক্ষা পাতিব নোৱাৰিলো ফেব্রুয়ারি, গতিকে এই মূল্যায়ন ছাত্র ছাত্রীর ফ্রেন্ডলি হব লাগিব, স্টুডেন্ট ফ্রেন্ডলি হব লাগিব। আর কোনো কারণতে মানি লওয়া নহয় ছাত্র ছাত্রী সকলের এই ক্ষেত্রে কোনো ধরনের দোষ নাই, গতিকে এনে ধরনের ছাত্র ছাত্রীর বিরোধী সিদ্ধান্ত উঠাই লব লাগিব। 5 নং দফাটো শীঘ্রে উঠাই লবর দাবি জানাইছে আসুয়ে
सरकारे पुनर्बार विवेचना करक आरो विवेचना करि इयार एटा उचित सिद्धान्त लौक आरो कोनो कारणते मानि लवा नहब छात्र विद्यार्थी एई धरणर सिद्धान्त यार लोक लगे विदाय लैछो आफ्टरनून एक्सप्रेसर पर नमस्कार स्ट्रॉंग माने जाने ने माइथन स्ट्रॉंग माने माइथन निर्माणर मानदंड।